নমস্কাৰ। আজি ক্লাছ 10ৰ কম্পিউটাৰ সায়েন্সৰ 3 নম্বৰ চেপ্টাৰটোত থকা টেবুল সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছো। নিশ্চয় আমাৰ এই ভিডিঅ'টো ভাল পাব। আজি আমি এই ভিডিঅ'টোত কিছুমান খুব গুৰুত্বপূৰ্ণ প্ৰপাৰ্টিৰ বিষয়ে আলোচনা কৰিম। সেইকেইটা হৈছে কেপচন সাইজ, বৰ্ডাৰ স্পেচিং, বৰ্ডাৰ কলাপছ আৰু এমটি সেল, হোৱাইট হাইট, এইকেইটা আমি প্ৰপাৰ্টিৰ বিষয়ে আলোচনা কৰিম। চাই থাকিব, নিশ্চয় ভাল পাব। প্ৰথমতে আমি আলোচনা কৰিম যিটো কেপচন, আমি টেবুলৰ কেপচন ওপৰত বা তলত দিব পাৰোঁ। তো ইয়াত মই টেবুলখনত আপোনালোকে দেখা পাইছে, মই তলত কেপচনটো দি থৈছোঁ। কেনেকৈ আপুনি কেপচনটো ওপৰত নিব পাৰিব সেইটো চাব। এইখিনি চাওক, কেপচন সাইড বুটম বুলি লিখা আছে, সেইকাৰণে আমাৰ ইয়াত তলত দেখা দিছে। আৰু তাৰ আগতে আমি টেবুলৰ কেপচনটো কেনেকৈ দি থৈছোঁ এইটো চাওক। যিটো আমি টেবুল টেগ আৰম্ভ কৰি আমি টেবুল এখন বনাইছোঁ, সেই টেবুল টেগৰ তলতে কেপচন বুলি আমি লিখিছোঁ ইয়াত, আৰু কেপচনৰ লিখা আছে টেবুল। নিশ্চয় বুজি পাইছে। তাৰ পিছতে আমি কেপচন টেগটো অফ কৰি দিছোঁ। নিশ্চয় এইখিনি বুজি পাইছে। তো এইখিনিৰ কাৰণে আমাৰ ইয়াত টেবুল যিটো শব্দ দেখা দিছে, আৰু সেই শব্দটো আমি এইখিনি লিখাৰ কাৰণে তলত দেখা দিছে। আমি যদি এইটো টপ কৰি দিওঁ, বুটমটো কাটি TOP টপ লিখি দিওঁ, তাৰপিছত যদি আমি সেভ কৰি দিওঁ এই ফাইলটো, তাৰপিছত যদি আমি এই ব্ৰাউজাৰত গৈ আমি যদি এইটো ৰিফ্ৰেছ কৰি দিওঁ, দেখা পাব টেবুলৰ ওপৰত কেপচনটো গুচি গৈছে। এইবাৰ আমি আলোচনা কৰিম আন এটা প্ৰপাৰ্টিৰ বিষয়ে, খুব গুৰুত্বপূৰ্ণ প্ৰপাৰ্টি, বৰ্ডাৰ স্পেচিং। তো বৰ্ডাৰ স্পেচিং দিব লাগিলে কিন্তু আপুনি জানিব লাগিব বৰ্ডাৰ কলাপছৰ বিষয়ে। তো আমি আগতে যিটো বৰ্ডাৰ কলাপছ আছে সেইটোৰ বিষয়ে এতিয়া আপোনালোকক অকণমান দেখুৱাই ল'ম। তো আমি ইয়াত লিখিছোঁ চাওক, বৰ্ডাৰ কলাপছ। তো এইখিনি হৈছে প্ৰপাৰ্টি আৰু এইখিনি হৈছে ভেলু। আৰু ভেলুটো যদি আপুনি কলাপছৰ সলনি আপুনি সেপাৰেট দিব পাৰে, SEPARATE, সেপাৰেট লিখি আপুনি ফাইলটো সেভ কৰক। তাৰপিছত এই ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰি দিয়ক, সেপাৰেট হৈ গৈছে। নিশ্চয় বুজি পাইছে। বৰ্ডাৰ কলাপছ সেইটো যেতিয়া সেপাৰেট কৰিম আমি, তেতিয়া সেলকেইটা সেপাৰেট হৈ যায়। বৰ্ডাৰখিনি আমি যিহেতু সেপাৰেট কৰি দিলোঁ, তাৰ পিছত আমি এতিয়া বৰ্ডাৰ স্পেচিং ব্যৱহাৰ কৰিব পাৰিম। আমি ইয়াত লিখি দিম BORDER, বৰ্ডাৰ স্পেচিং, SPACING, স্পেচিং। তাৰপিছত আমি ভেলুটো দিব লাগিব 10 px পিক্সেল, আৰু এটা দি দিম, সেইটো হৈছে 20 px পিক্সেল। চাওক, তাৰপিছত এইখিনি লিখিলোঁ, দিয়ক চাই লওক, এইখিনি লিখিলোঁ। এতিয়া আমি সেভ কৰিম, ফাইলত গৈ সেভ অপশ্যনত ক্লিক কৰিছোঁ। তাৰপিছত আমি ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰি দিম। চাওক, তো যদি আপুনি আগতে বৰ্ডাৰ স্পেচিং দিব চেষ্টা কৰি থাকে, হয়তো আপুনি বুজি নাপাব পাৰে। তো সেইকাৰণে আপুনি বৰ্ডাৰ কলাপছ আগতে ব্যৱহাৰ কৰিব, তাৰপিছত বৰ্ডাৰ স্পেচিং দিব। এতিয়া স্পেচিং আমি দুটা দিছোঁ, আমি দুটা স্পেচিং দিছোঁ, এই দুটা আমি আলোচনা কৰিম। এইটো 10 টো আমি 15 কৰি দিম। এতিয়া চাওক, 15 কৰি সেভ কৰিম, তাৰপিছত ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰিম। চাওক, এইটোই বুজাইছে যিটো আমাৰ হোৱাইটটো বুজাইছে। আৰু হাইটটোৰ ক্ষেত্ৰত আমি যদি ইয়াত 100 দি দিওঁ, কি হ'ব চাব, 100 দি দিছোঁ। 100 দি ফাইলটো সেভ কৰিম, তাৰপিছত ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰিম, তো কি হৈ গৈছে চাওক। নিশ্চয় এইখিনি আপুনি বুজি পাইছে। তো যদি আমি বৰ্ডাৰ কলাপছ সেপাৰেট দিওঁ, তেতিয়াহে আমি যিটো বৰ্ডাৰ স্পেচিং সেইটো আমি ভালদৰে বুজি পাম।
তো এতিয়া আৰু এই যেটো বৰ্ডাৰ স্পেচিং আছে এই গোটেইটো মই নাইকা কৰি দিম কিয়নো এইটো প্ৰয়োজন নাই আৰু এইটো সেপাৰেট নিলিখো সেপাৰেট লিখিলে অলপ খেলিমেলি হৈ থাকে তো COLLAPSE collapse এইটো লিখিছো লিখি সেভ কৰিম মই সেভ কৰি আৰু ৰিফ্ৰেছ কৰিম চাওক এবাৰ আমি আলোচনা কৰিব লাগিব ওয়াইড আৰু হাইডৰ বিষয় ওয়াইড হাইড WIDTH ওয়াইড এটো হৈছে প্ৰপাৰ্টি আৰু আমি এতিয়া ভ্যালু ইউজ কৰিম ধৰক 800 px তাৰ পিছত আমি সেভ কৰিব লাগিব টেবুলখন তাৰ পিছত আমি ৰিফ্ৰেছ কৰিম ব্ৰাউজাৰত গৈ তেতিয়া দেখা পাইছে কেনেকুৱা হৈছে তো আমি অকমান বঢ়াই দিওঁ 1000 কৰি দিছো 1000 কৰি সেভ কৰিম তাৰ পিছত এই ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰিম কেনেকুৱা হৈছে চাওক 1200 দিছো সেভ কৰি এটো ৰিফ্ৰেছ কৰি দিছো চাওক নিশ্চয় বুজি পাইছে তো এইবাৰ মই এই যেটো ওয়াইড এটো গোটেইখিনি নাইকিয়া কৰি দিছো আৰু সেভ কৰিছো চাওক সেভ কৰি লৈছো মই সেভ কৰি ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰি দিম নিশ্চয় আপুনি বুজি পাইছে যে টেবুলৰ যদি আমি ওয়াইড নিদিও তেতিয়া টেবুলখন অটো ফিট হৈ যায় এতিয়া আমি হাইটটো আলোচনা কৰিম ইয়াত হাইট HEIGHT হাইট লিখি মই ইয়াত 200 পিক্সেল লিখিছো তাৰ পিছত ফাইলটো সেভ কৰিছো আৰু মই এটো ৰিফ্ৰেছ কৰি দিছো চাওক হাইট যি ৰো হাইট হেতু বাঢ়ি গৈছে এতিয়া আহি গল আমাৰ এম্পটি সেল যেটো প্ৰপাৰ্টি হেতু আমি ব্যৱহাৰ কৰিম ইয়াত মই লিখিম EMPTY এম্পটি সেল CELLS cells ইয়াত ভ্যালু ইউজ হ'ব হাইট ভ্যালু মই হাইট লিখিছো তাৰ পিছত সেভ কৰিছো টেবুলখন হাইড হোৱা নাই কিয় হাইড হোৱা নাই এই যেটো বৰ্ডাৰ আপুনি ইউজ কৰা আছে হেইটো ইউজ কৰা থাকিলে আপোনাৰ হাইড কৰা নেদেখুৱাই মই এটো বৰ্ডাৰ যেটো সলিড ৰেড এই যেটো লাইন আছে বৰ্ডাৰ ওয়াইড কিমান ডাঙৰ লাগে বৰ্ডাৰটো এই যেটো আমাৰ প্ৰপাৰ্টি আছে এই গোটেই প্ৰপাৰ্টিটো মই ডিলিট কৰি দিম এতিয়া ডিলিট কৰি মই সেভ কৰিম তাৰ পিছত ৰিফ্ৰেছ কৰি দিম চাওক এনেকুৱা হৈ গৈছে তাৰ পিছতো কি হৈছে যে এম্পটি সেল হাইট যেটো প্ৰপাৰ্টি আমি ইউজ কৰিছো হেইটো কাম কৰা নাই তো এতিয়া আপুনি কাম কৰিব লাগিব এই যেটো আমাৰ বৰ্ডাৰ কলাপস আছে হেইটো আপুনি ডিলিট কৰি সেভ কৰক তাৰ পিছত আকৌ ৰিফ্ৰেছ কৰি চাওক এইবাৰ গম পাইছে যে ইয়াত আমাৰ যেটো এম্পটি সেল প্ৰপাৰ্টি হেতু কাম কৰিছে তো নিশ্চয় আপুনি বুজি পাইছে যে এম্পটি সেল হাইট কেনেকৈ আপুনি ব্যৱহাৰ কৰিব পাৰিব এইবাৰ আমি ইয়াত যে দুটা কালাৰ ব্যৱহাৰ কৰিছো তো কেনেকৈ হেই ইয়েলো কালাৰটো আমি হিডিঙত দিছো আৰু তলৰ ৰটোত কেনেকৈ আমি গ্ৰীন কালাৰ দিছো হেতু অকমান দেখুৱাই দিম এই যেটো TR মানে টেবুল ৰো কোনটো টেবুল ৰোৰ কথা কৈছে যে টেবুল হেডাৰ নিশ্চয় বুজি পাইছে তো টেবুল ৰো যেটো আছে তাত আমি কি কৈছো ব্যাকগ্ৰাউন্ড কালাৰ ইয়েলো ব্যৱহাৰ কৰিছো তো আপুনি যদি এই টেবুল ৰো বিজি কালাৰ এট্ৰিবিউট আছে হেই এট্ৰিবিউট খিনি যদি আপুনি ডিলিট কৰি দিয়ে তাৰ পিছত যদি আপুনি সেভ কৰে এতিয়া যদি আপুনি এই ব্ৰাউজাৰটো ৰিফ্ৰেছ কৰি দেখা হ'ব তো হিডিঙত যেটো আমি কালাৰ দিছিলো হেতু নাইকা হৈ গৈছে তো এইবাৰ তলৰটো আমি নাইকা কৰিম হেতু তলত আছে এইটো চাওক টেবুল ৰো ব্যাকগ্ৰাউন্ড কালাৰ গ্ৰীন তো এই যেটো এট্ৰিবিউট আমি নাইকা কৰি দিম ডিলিট কৰি দিম আৰু সেভ কৰিম
সেভ কৰি দিম টেবুলখন তাৰ পিছত আমি ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰিম নাইকিয়া হৈ গৈছে চাওক আপুনি যদি ইয়াত কেৱল টেবুল লিখে এই td আৰু th যদি নিলিখে তাৰ পিছত যদি আপুনি লিখে border suppose 6px তাৰ পিছত solid red সেভ কৰি দিব এবাৰ আপুনি সেভ তাৰ পিছত ব্ৰাউজাৰত ৰিফ্ৰেছ কৰিলো চাওক টেবুলত এনেকৈ যদি বৰ্ডাৰ প্ৰপাৰ্টি ইউজ কৰে তেতিয়া আপুনি চাৰিও পিনৰ যিটো বাউণ্ডেৰী সেইটো পাব তো মই সেই কাৰণে কি কৰিছো এই যত টেবুল আছে তাত th আৰু td লিখিছো টেবুল হেডাৰ আৰু টেবুল ডাটা নিশ্চয় বুজি পাইছে তো এতিয়া মই ইয়াত সেভ কৰি ব্ৰাউজাৰত গৈ ৰিফ্ৰেছ কৰি দিম ৰিফ্ৰেছ কৰি দিয়াৰ লগে লগে আমি গোটেইকেইটা সেলতে বৰ্ডাৰ অহা দেখা পালো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাইছে কিয়নো আজি খুব গুৰুত্বপূৰ্ণ কেইটামান প্ৰপাৰ্টিৰ বিষয়ে আমি আলোচনা কৰিলো আগলৈ নিশ্চয় আমি আকৌ ভিডিও বনাম আজিলৈ ইমানতে সামৰিছো ধন্যবাদ